হেল্ল' গাইজ, মোৰ চেনেলত আজি পুনৰবাৰ আপোনালোকক স্বাগতম জনালোঁ। আজি পিঠাৰ গুড়িৰ ৰেচিপি এটা আপোনালোকৰ আগত আনিছোঁ। এই চাউলৰ গুড়ি হয় আৰু চাউলৰ গুড়িটো অকণমান ভাজি লৈ আধা ভাজা কৰি আমি এনেকৈ গুলি ল'ম। এইটো গৰম পানী দিও গুলিব পাৰে। এনেকৈ গুলি লোৱাৰ পাছত ইয়াৰ পৰা অলপ দৌ লৈ আমি এনেকৈ পিঠাবোৰ বনাই থাকিম। এইটো চাইজতে হাতত লৈ পেলাই দুই চাইডে অলপ জোঙা কৰি পেলাই এনেকুৱা ধৰণৰ পিঠাবোৰ বনাম। পিঠাবোৰ দেখিবলৈ বহুত ধুনীয়া লাগে। এইটো চাইজৰ বনালে বহুত ভাল লাগে। আৰু এই পিঠাটোক আপোনালোকে বহুতে গুটি পিঠা বুলিও কয়। এইটো ভাপত দিও বনায়, নহ'লে সিজাইও বনাব পাৰি। তো এইটো এনেকৈ লৈ পেলাই আপোনালোকে দেখুৱাই আছোঁ আকৌ। এনেকৈ কমপ্লিট পিঠাবোৰ বনোৱা হৈ গ'ল ইতিমধ্যে। এতিয়া আমি এটা ডেক্সিত গৰম পানী বহাই আছোঁ। গৰম পানীটো উতলিব দিম। উতলাৰ পিছতহে আমি পিঠাবোৰ দিম। চাই থাকক। এতিয়া পানীটো উতলিলে এতিয়া এটা এটা পিঠা আমি ডেক্সিটোত দি থাকিম। ইয়াত কমপ্লিট পিঠাবোৰ দিয়াৰ পিছত ঢাকনিৰে এনেকৈ ঢাকি দিম আৰু আধা ঘণ্টাৰ কাৰণে এনেকৈ ৰাখি দিম। আধা ঘণ্টাৰ ভিতৰতে পিঠাটো পূৰা সিজি যাব। এতিয়া আমি চৰিয়া এটাত ঠাণ্ডা পানী ল'ম আৰু তাতেই পিঠা অলপ অলপকৈ এনেকৈ চাকনিৰে চাকি উঠাই পেলাই আমি এই ঠাণ্ডা পানীটোৰে ৰাখি থ'ম। কমপ্লিট ৰখাৰ পিছত এটা এটা পিঠা এনেকৈ ধুই যাতে এক্সট্ৰা গুড়ি চুৰি থাকিলে সেইবোৰ আঁতৰি যাব আৰু এইটো আমি বেলেগ এটা চৰিয়াত এনেকৈ উঠাই থৈ দিম। হৈ
গ'ল কমপ্লিট। কেনেকুৱা লাগিলে মোৰ ৰেচিপিটো আপোনালোকে জনাব। আমি বাৰু গুটি পিঠা বুলিও কওঁ, বহুতে ভাপত দিয়া পিঠা বুলি কয়, কাৰণ এইটো ভাপত দিও বনাব পাৰি। আপোনালোকে বাৰু কি বুলি কয় জনাবচোন কমেণ্ট কৰি। তো গাইজ, মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।